Hello students, মই ঋতুপৰ্ণ বৰা আৰু তোমালোকে চাই আছা তোমালোকৰ YouTube channel Gyanamtuition. So এই চেনেলটোত আমি HS first year আৰু second year ৰ physics, chemistry, biology লগতে class 10 ৰ general science ৰ বিভিন্ন টপিক বিলাক সময় ডিসকাস কৰি থাকো. গতিকে যদিহে তুমি ক্লাস 10, 11 বা 12 ৰ ষ্টুডেন্ট তেতিয়াহলে মই তোমাক সাজেষ্ট কৰিম যে তুমি এই চেনেলটো সাবস্ক্ৰাইব কৰি লোৱা আৰু লগতে বেল আইকনটো প্ৰেছ কৰি ৰাখা যাতে নতুন ভিডিও দিলেই তাৰ নটিফিকেশন লগে লগে তুমি পাই যোৱা. যিসকলে আগৰ পৰা মোৰ ক্লাছবিলাক ফলো কৰি আছা তেওঁলোকে গম পোৱা যে মই বহু দিনৰ মূৰত আকৌ এইটো ক্লাছ বনাইছো বিভিন্ন কাৰিকৰী বিজুতিৰ কাৰণে বা টাইমৰ অভাৱৰ কাৰণে মই ভিডিও দিব পৰা নাছিলো বহুত দিন ধৰি এতিয়া পৰা যিমান পাৰো ৰেগুলাৰলি দিবলৈ যত্ন কৰিম আৰু তোমালোকক এটা অনুৰোধ যিমান পৰা তোমালোকে লগৰ সকলৰ লগত শেয়াৰ কৰিবা যিমানে তোমালোকে ভিডিওটো বিলাক চোৱা যিমান ষ্টুডেন্ট উপকৃত হৈছে বুলি গম পাওঁ আমিও মোটিভেট হওঁ সোনকালে ভিডিও বিলাক বনাবলৈ গতিকে মই তোমালোকক এটা প্ৰমিস কৰিছো যে 500 ভিউ হ'ব আৰু নেক্সট মই ভিডিও দিম এটা ভিডিওত 500 ভিউ হোৱাৰ লগে লগে নেক্সট ভিডিও এটা দিম গতিকে যিমান পাৰা তোমালোকে শেয়াৰ কৰিবা সো আমি এতিয়ালৈকে ক্লাস 10 ৰ যেটো আমাৰ ফাৰ্স্ট ইউনিট আছিল হেতু আছিল ৰাসায়নিক বিক্ৰিয়া আৰু সমীকৰণ হেতু আমি ডিসকাস কৰিলো তাৰ বিভিন্ন গুটে কনসেপ্টখিনি আমি ডিসকাস কৰি লগতে ইউনিট 5 যেটো তোমালোকৰ আছিল মৌলৰ পৰ্যায়বৃত্ত শ্ৰেণী বিভাজন সো এই দুইটা লেসন আমি এতিয়ালৈকে ডিসকাস কৰিলো আৰু এতিয়া নেক্সট আমি ডিসকাস কৰিম এসিড ক্ষাৰক আৰু লৱণ এসিড ক্ষাৰক আৰু লৱণ আমি ডিসকাস কৰিম এতিয়া এসিড ক্ষাৰক আৰু লৱণ এইবোৰ কি বস্তুনো এসিড বা ক্ষাৰক ইনে যদি আমি ঘৰুৱা ভাষাত ক'বলৈ কওঁ এসিড মানে এসিডে ইংলিশত তাক আমি এসিড বুলি কওঁ ক্ষাৰকটোক আমি ইংলিশত বেজ বুলি কওঁ আৰু এটোক আমি সল্ট বুলি কওঁ লৱণ বিলাকক আমি সল্ট বুলি কওঁ নিমখ বুজিছানে এতিয়া আমি ঘৰুৱা ভাষাত ক'বলৈ গ'লে এসিড কোনবিলাক যিবিলাক বস্তু আমি টেঙা পাওঁ হেবিলাকে হ'ল এসিড মানে নেমুটো এতিয়া আমি এসিড বুলি গম পাওঁ হয়নে বা তেনেকুৱা টেঙা বস্তুবিলাকক আমি এসিড বুলি গম পাওঁ আৰু যিবিলাক তিতা হয় এতিয়া কেৰেলা সেৰেলা হেবিলাক হ'ল ক্ষাৰকীয় গম পাইছানে এতিয়া তথাপিতো আমি সকলো বিলাক বস্তু জানো তেনেকে সেলেকি সোৱা জিভাৰে চাই তেনেকে সোৱাটো সম্ভৱ হ'ব জানো নহয় কিছুমান বস্তু খোৱাৰ অনুপযুক্ত হ'ব পাৰে আমাৰ পয়জনো হৈ যাব পাৰে পয়জন হৈ যোৱাটো বাদেই দিয়া কিছুমান এসিড এনেকুৱা থাকে যিবিলাক ইনে থৈ দিওতে কি হৈ থাকে ধোঁৱাই থাকে কনসেন্ট্ৰেটেড এসিড বিলাক যিবিলাক একদম কনসেন্ট্ৰেটেড এসিড হেবিলাক ধোঁৱাই থাকে থৈ দিওতে ইমান ডেঞ্জাৰাস তোমালোকে ভিডিও বা টিভি চাওতে চাগে দেখিছা একদম ধোঁৱা হৈ যায় যে কেমিষ্ট্ৰি ল্যাবত তেনেকুৱা হাতৰ যদি ইয়াত এটোপাল দি দিও তেতিয়াহলে এফালে ফুটা কৰি ওলাই যাব ইমান কনসেন্ট্ৰেটেড গতি হেবিলাক বস্তু আমি জিভাৰে সেলেকি চাই জুখি সোৱাটো সম্ভৱ নহয় তেতিয়াহলে আমি ইহঁতক কেনেকৈ চাম গতি তাৰ কাৰণে কিছুমান তোমালোকৰ ফাৰ্স্ট পেজটোতে দেখিবা কিছুমান সূচকৰ নাম দিয়া আছে এতিয়া সূচক মানে কি সূচক মানে হ'ল ইন্ডিকেটৰ মানে কি এটা তোমালোকৰ ঘৰত যে কাৰেন্ট আছে নে নাই চাবৰ কাৰণে বোৰ্ডখনত সুইচ বোৰ্ডখনত ৰঙা লাইট এটা লাগি থাকে ৰঙা লাগি থাকিব পাৰে বেলেগো লাগি থাকিব পাৰে যেটো চাই আমি গম পাওঁ যে কাৰেন্ট আছে বা কাৰেন্ট নাই সো হি আমাক কি খুচায় কাৰেন্ট থকা বা নথকাটো খুচায় তেনেকে কিছুমান সূচক আছে যিবিলাকে বস্তু এটা এসিডিক হয় নে ক্ষাৰকীয় হয় লৱণ হয় নে হি কি কয় আমলিক হয় নে এসিডটোক আমি আমলিক বুলি কওঁ দে এসিডিকটো আমলিক অম্ল ক্ষাৰকীয় হয় সেই বস্তুটোক আমাক কি কৰে হি ইন্ডিকেট কৰে এটা তেনেকে ইন্ডিকেটৰৰ নামৰ ভিতৰত আমি প্ৰথমতে পাইছো আমাৰ লিটমাছ ড্ৰপৰ কথা আৰু সাধাৰণতে ল্যাবৰেটৰীত পাম আমি ইহঁতক পেপাৰ হিচাপে লিটমাছ কাগজ হিচাপে এনেকা পেপাৰ পাম লিটমাছৰ ষ্ট্ৰিপ নীলা থাকে ৰঙা থাকে নীলাই থাকে ল্যাবত যিখন পাম এখন নীলাই থাকে আমি ৰঙা কৰি ল'ব লাগিব তাক যদি আমি বেছ চাবলৈ হয় এটা নীলাটোত যদি আমি এসিড দি দিও ইয়াত কি হৈ যাব ৰঙা হৈ যাব বুজি লোৱা কথাটো নীলা লিটমাছ কাগজত যদি আমি এসিড দিও তেতিয়াহলে ৰংটো কি হলে পৰিৱৰ্তন হৈ যায় ৰঙালে পৰিৱৰ্তন হৈ যায় আৰু ৰঙা লিটমাছ কাগজ এখনত যদি আমি ক্ষাৰক দিও ক্ষাৰক ভালকে লিখিবা তোমালোকে ক্ষাৰক দিও তেতিয়াহলে তাৰ ৰংটো কি হৈ যায় নীলা হৈ যায় দুটা উল্টা কথাটো এটা যিখন পেপাৰত আমি এসিড ঢালি দিলো ৰঙা হৈ গল হেখনকে আকৌ আমি ক্ষাৰকৰ কাৰণে ব্যৱহাৰ কৰিব পাৰিম তাৰমানে গম পাইছানে কথাটো ক্লিয়াৰ তো তাৰ পিছত এটো হল এটা প্ৰাকৃতিক সূচক বুলি কেলে কৈছো ইয়াক এজোপা গছৰ ৰসৰ পৰা আহৰণ কৰা হয় এই যদি লিটমাছ তাক আমি গছৰ ৰসৰ পৰা আহৰণ কৰো
আৰু কিছুমান এনেকুৱা সূচক আছে যিবিলাক আমি ফেক্টৰীত বনোৱা হয় কেমিক্যালি বনোৱা হয় তাহাঁতক গম পাইছানে যেনে এটা আছে তোমাৰ মিথাইল অৰেঞ্জ নামকেইটা দেখিবা তোমালোকে কিতাপত এটা হল মিথাইল অৰেঞ্জ আৰু এটা হল ফেনলফথেলিন ভালকে লিখিবা ফেনলফথেলিন এই দুটা আৰু সূচকৰ নাম আমাক দিয়া আছে সূচক মানে হল ইন্ডিকেটৰ হয়নে সো এই মিথাইল অৰেঞ্জ আৰু ফেনলফথেলিন এইকেইটাইনো কি কালাৰ দেখুৱায় এচিডত কি কালাৰ দেখুৱায় আৰু ক্ষাৰকত কি কালাৰ দেখুৱায় মই এচিডটোক এ বুলি বুজাইছো ক্ষাৰকটোক বি বুলি বুজাইছো এতিয়া মিথাইল অৰেঞ্জত যদি আমি এচিড দি দিওঁ তেতিয়াহলে তাৰ কালাৰটো হ'ব ৰঙা আৰু যদি তাত আমি ক্ষাৰক দি দিওঁ তেতিয়াহলে তাৰ কালাৰ হ'ব হালধীয়া মিথাইল অৰেঞ্জত মানে বস্তুটো ক্ষাৰক হয়নে হি এচিড হয় চাবলে কি কই মিথাইল অৰেঞ্জৰ লগত অকমান মিলাই দিম মিলাই দিয়াৰ লগে লগে যদি ৰঙা দেখি যাওঁ আমি গম পাম যে হি এটা এচিড যদি হালধীয়া দেখি যাওঁ তেতিয়াহলে আমি তাক গম পাম যে হি এটা ক্ষাৰক যে ফেনলফথেলিনৰ ক্ষেত্ৰত কি হ'ব সো ফেনলফথেলিনটো যদি আমি এচিডৰ লগত দিওঁ হি বৰণহীন হৈ থাকে তাৰ কোনো কালাৰ নাথাকে আৰু যদি তাক আমি ক্ষাৰকৰ লগত দি দিওঁ তেতিয়াহলে তাৰ কালাৰটো হৈ যায় পিংক গুলপীয়া স্পেলিং ভুল হ'ব পাৰে দেই স্পেলিংটো তোমালোকে শুদ্ধকৈ লিখিবা সো ইহঁতো কি হয় সূচক এতিয়া তোমালোকৰ লেসনটো যে আছে তাৰ সেকেন্ড পেজটোতে দেখিবা এটা কাৰ্যকলাপ দিয়া আছে কিছুমান বস্তুৰ নাম দিয়া আছে কাৰ্যকলাপ 2.1 তাত কিছুমান বস্তুৰ নাম দিয়া আছে আৰু সেই বস্তুবিলাকৰ নমুনা দিয়া আছে নমুনাবিলাক লবলৈ কৈছে লবিনি ৰঙা লিটমাছত দিলে তাৰ কালাৰ কেনেকুৱা হয় নীলা লিটমাছত দিলে তাৰ কালাৰ কেনেকুৱা হয় ফিনলফথেলিনত দিলে তাৰ কেনেকুৱা হয় কালাৰ মিথাইল অৰেঞ্জত দিলে কালাৰ কেনেকুৱা হয় চাবলৈ কৈছে এটা চাবলৈ হলে আমি ইয়াত কি চিনি পাব লাগিব বস্তুকেইটা কোনটো এচিড হয় আৰু কোনটো ক্ষাৰক হয় আমি চিনি পাব লাগিব এটা হাইড্ৰক্লৰিক এচিডটো এচিডেই হয় এচিড বুলি লিখি থোৱা কিটা তাৰ মানে ইয়াত এচিড আৰু বাকি হাইড্ৰক্সাইড বুলি যিবিলাক আছে হেবিলাক সব ইয়াত কি হয় ক্ষাৰক হয় গতিকে হিহঁতৰ মতে তোমালোকে হে চাৰ্টখন নিজে বনাবলৈ যত্ন কৰিবা বুজি পাবা তেতিয়া এটা কথা হল এই যিকিটা আমি দেখিলো এইকিটা কিহৰ সহায়ত আমাক এচিড হয় নে বেসিক হয় কিহৰ সহায়ত কলে ৰঙৰ পৰিৱৰ্তনৰ দ্বাৰা ইহঁতত আমি কি গম পালো ইহঁত যিকিটা ইন্ডিকেটৰ বা সূচক ইহঁতি ৰঙৰ পৰিৱৰ্তনৰ দ্বাৰা এই বস্তুটো সূচাইছে যে বস্তুটো যেটো আমি দ্ৰব্য লৈছো হেতু এচিড হয় নে ক্ষাৰক হয় হেতু কিহেৰে বুজাইছে ৰঙৰ পৰিৱৰ্তনৰ দ্বাৰা বুজাইছে এটা কেৱল অকল ৰঙৰ পৰিৱৰ্তনৰ দ্বাৰাই যে আমাক এচিডিটি বা বেসিসিটি আমাক দেখুৱাব তেনেকুৱা কোনো কথা নাই কি হ'ব কিছুমান এনেকুৱা সূচকো আছে যিবিলাকে গুন্ধৰ পৰিৱৰ্তনৰ দ্বাৰা আমাক বস্তুটো ক্ষাৰকীয় হয় নে বস্তুটো আমলিক হয় হেতু সূচায় যেনে আমি পিয়াজৰ তোমালোকৰ দুটামান কাৰ্যকলাপ দিয়া আছে পিয়াজৰ টুকুৰা ভেনিলা আতৰ সেই বস্তুবিলাকেও কি কৰে ঘানেন্দ্ৰীয় সূচক হিচাপে কাম কৰে ঘ্ৰাণ মানে কি গোন্ধ লোৱা সো গোন্ধৰ পৰিৱৰ্তনৰ দ্বাৰা যিবিলাকে ক্ষাৰক হয় নে এচিড হয় হেবিলাক সূচায় হিহঁতক ঘানেন্দ্ৰীয় সূচক বুলি কওঁ এটো কথা লিখা আছে কিতাপত চাবা এটা পিয়াজৰ টুকুৰা হে যে কাৰ্যকলাপটো দিছে সেই কাৰ্যকলাপটো যদি তোমালোকে কৰি চোৱা পিয়াজৰ টুকুৰা কেইটামান কাটিবলৈ কৈছে কাটি কাপোৰ কেইখনমানৰ লগত থবলৈ কৈছে পিছদিনাখনি সেই কাপোৰখন উলিয়াই তাত এই দ্ৰব্যটো ঢালি চাবলৈ কৈছে এচিড হয় নে ক্ষাৰক হয় যেটো পৰীক্ষা কৰিম তাক যদি আমি ঢালি চালেও কি দেখিম আমি যদি বস্তুটো এচিডিক হয় তেতিয়াহলে তাত কোনো পৰিৱৰ্তন নঘটে গোন্ধটো গোন্ধ হিচাপে থাকে পিয়াজৰ গোন্ধটো আৰু আমি চিনি পাওঁ এই গোন্ধটো তেনেকৈ থাকে কিন্তু যদি তাত বেছ দি দিওঁ তেতিয়াহলে গোন্ধটো নাইকিয়া হৈ যায় তাৰ মানে বেছ দি দিলে কি হৈ যায় গোন্ধটো নাইকিয়া হৈ যায় মানে আমি কি বুজিম হেই তাৰ মানে পিয়াজৰ টুকুৰাৰ লগত থকা কাপোৰ কেইখন আমি কাৰ লগত সূচক হিচাপে ব্যৱহাৰ কৰিব পাৰিম ক্ষাৰকৰ সূচক হিচাপে ব্যৱহাৰ কৰিব পাৰিম কাৰণ ক্ষাৰকতে হি পৰিৱৰ্তন দেখাইছে গতিকে ক্ষাৰকৰ সূচক হিচাপে তাক ব্যৱহাৰ কৰিব পাৰিম আকৌ যদি আমি ভেনিলা আতৰ লং টেল যিকিটা বস্তু গুটেকিটা কথা কৈছে হে আটাই কিটাই যদি আমি চাও তেতিয়াহলে দেখিম যে হিহঁতৰ এচিডত কোনো পৰিৱৰ্তন নঘটে তাৰত যদি গাত যদি আমি এচিড ঢালি দিওঁ
সেই বস্তুকেইটাৰ লগত তেতিয়াহ'লে কোনো গোন্ধৰ পৰিৱৰ্তন নঘটে কিন্তু যদি আমি ক্ষাৰক দি দিওঁ তাত তেতিয়াহ'লে কি হৈ যায় বস্তুকেইটাৰ গোন্ধবিলাক নাইকিয়া হৈ যায় এতিয়া ভেনিলা চিনি পোৱা নপোৱা আমি যে আইচক্ৰীম খাওঁ আমি যে কেক খাওঁ কেক আইচক্ৰীম সেইবিলাকত দিয়া এটা ফ্লেভাৰ ধুনীয়া গোন্ধ এটা সেই গোন্ধটো নাইকিয়া হৈ যায় বেছত তাৰমানে ক্ষাৰকৰ কাৰণে আমি জ্ঞানঞ্জীয় সূচক হিচাপে এই তিনিটা বস্তুক ব্যৱহাৰ কৰিব পাৰোঁ যিকেইটা দিয়া আছে সো আজি কথাটো আমি কি শিকিলো যে আমি এসিড বা ক্ষাৰকৰ কথা কেনেকৈ গম পাব পাৰোঁ কিছুমান সূচক ব্যৱহাৰ কৰি গম পাব পাৰোঁ কিছুমান সূচক হ'ল প্ৰাকৃতিক যিবিলাক গছৰ ৰস বা কিবাৰ পৰা আহৰণ কৰা হয় আৰু কিছুমান হ'ল সাংশ্লেষিক এইবিলাকৰ সাংশ্লেষিক যিবিলাকক আমি ফেক্টৰীত বা লেবৰেটৰীত বনোৱা হয় প্ৰথম কথা হ'ল সেইটো সাংশ্লেষিক আৰু প্ৰাকৃতিক এতিয়া কিছুমান সূচকে কেনেকৈ দেখুৱায় এচিডিক হয় নে ক্ষাৰকীয় হয় ৰঙৰ পৰিৱৰ্তনৰ দ্বাৰা দেখুৱায় যেনে লিটমাছ পেপাৰৰ নীলা লিটমাছ পেপাৰৰ ৰং ৰঙা হৈ যায় যদি তাত আমি এচিড দিওঁ আৰু ৰঙা লিটমাছ কাগজৰ ৰং নীলা হৈ যায় যদি তাত আমি ক্ষাৰক দিওঁ এগেইন মিথাইল অৰেঞ্জৰ কালাৰটো এচিডত ৰঙা হয় ক্ষাৰকত হালধীয়া হয় ফেনফথেলিনৰ কালাৰটো এচিডত একো নাথাকে কালাৰলেছ হৈ যায় আৰু ক্ষাৰকত গুলপীয়া হয় নেক্সট আমি গম পালোঁ কি কিছুমান ঘানেন্দ্ৰীয় সূচকো থাকে যিবিলাকে গোন্ধৰ পৰিৱৰ্তনৰ দ্বাৰা আমাক এচিড হয়নে বস্তু এটা ক্ষাৰক হয় সেইটো সূচায় সো এই ক্লাছটোত ইমানেই এই ক্লাছটোত বহুত বেছি লিখি মেলি তোমালোকক বুজাবলগীয়া বস্তু নাছিল গতিকে আশা কৰোঁ তোমালোকে বুজি পাইছা কথাখিনি নেক্সট ক্লাছত আমি তাৰ পৰৱৰ্তী যিখিনি বস্তু আছে সেইখিনি ডিসকাস কৰিবলৈ যত্ন কৰিম ভিডিওটো চাই যদি ভাল লাগিলে বুজি পাইছো বুলি যদি ভাবিছা তেতিয়াহ'লে লাইক এটা কৰিবা মই উৎসাহ পাওঁ আৰু নতুন ভিডিও বনাবলৈ মোটিভেট হৈ থাকো যিমানে তোমালোকে ভিডিওবিলাক শেয়াৰ কৰা যিমানে তোমালোকে চোৱা গম পাইছানে আৰু তোমালোকক প্ৰমিসটো কৰিছোই মই যে 500 ভিউ হ'ব আৰু নেক্সট ভিডিও দিম গতিকে তোমালোকে যিমান পাৰা সিমান তোমালোকৰ বন্ধু বান্ধৱীসকলৰ লগত শেয়াৰ কৰিবা সো থ্যাংক ইউ নতুন এটা ভিডিওত আকৌ লগ পাম